মোৰ ছাৰ কঁকালৰ অসুখ হৈছিল চেন্নাই গ'লোঁ হায়দৰাবাদো গ'লোঁ সুফল পোৱা নাই আপোনাৰ ট্ৰিটমেণ্টটো মোৰ অকণমান পচন্দ লাগিলে ইম্প্ৰুভ আছে কি নাম আপোনাৰ মোৰ নাম অনিল চন্দ্ৰ মেধি ওকে ক'ৰ পৰা আহিছে আপুনি তামোলপুৰ ভূটানৰ কাষত ভূটানৰ ওচৰত ইয়াতে অহা বিশেষ কাৰণ কি আছিলে আপোনাৰ মোৰ ছাৰ কঁকালৰ অসুখ হৈছিলে আজি প্ৰায় 5 বছৰ কিন্তু মই চেন্নাই গ'লোঁ হায়দৰাবাদো গ'লোঁ গুৱাহাটীতো বহুত ট্ৰিটমেণ্ট কৰিলোঁ খালি ইনজেকশ্যন দিছে আৰু টেবলেট দিছে মই ছাৰ আজি 5 বছৰে মই সুফল পোৱা নাই মানে আপোনাৰ এইটো ইউটিউব আৰু ফেচবুকত পালোঁ পাই ট্ৰিটমেণ্টটো মোৰ অকণমান পচন্দ লাগিলে লাই আপোনাৰ তাই মই পৰহি দিনতে আহিছোঁ ইয়াতে আহি ট্ৰিটমেণ্ট কৰিলোঁ আজি 3য় দিন কিন্তু ছাৰ মোৰ ভাল লাগিছে ট্ৰিটমেণ্টটো মোৰ ইম্প্ৰুভটো অলপ হৈছে যেন অনুভৱ হৈছে কাৰণ মোৰ পেইনটো আছিলে লাগি আছিলে পেইনটো কিন্তু ছাৰ এতিয়া মোৰ পেইনটো নাই কমিছে ছাৰ অ'কে খুব ভাল চ' সেই নলেজটো শ্বেয়াৰ কৰিবৰ কাৰণে এই ভিডিঅ'টো বনাই আছোঁ যে প্ৰতি আমাৰ অসমবাসীয়ে এই নলেজটো পাওক যে যিমান মানুহৰ বিষ আছে বিনা ইনজেকশ্যন বিনা মেডিচিন বিনা টেবলেট পেইন কিলাৰ্ছ নাখাই পেলাইও মানে ট্ৰিটমেণ্ট এটা আছে যি ট্ৰিটমেণ্টৰ পৰা ভাল হ'ব চান্সেছ আছে যোনটো তেখেতে কৰি আছে চ' কিছুমান ভাগ দেখাম ট্ৰিটমেণ্টৰ আশা কৰোঁ ভাল লাগিলে আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰিব শ্বেয়াৰ কৰিলে আপোনাৰ নিচিনা আৰু কেইজনে এই বস্তুটো বুজি পাব ভাল হ'ব পাৰিব ধীৰে তলমুখে কৰি বডিটো এইটো উঠাওক অলপমান দুটাই উঠাওক চিধা হৈ যাওকচোন ঢিলা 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 ওকে এতিয়া উঠি পেলাই খোজকাঢ়িছোঁ ইম্প্ৰুভ আছে চিয়'ৰ লাগিছে চিয়'ৰ ছাৰ ঠিক এণ্ড যেনেকৈ যিমান দামী গাড়ী হওক গাড়ীটো যেতিয়া বেয়া হ'ব মেকানিকৰ তাত যাব বনাই পেলাই আনিলে গাড়ীটো ভালকৈ চলিব এতিয়া ভালকৈ চলাই ৰাখিলে গাড়ীটো ভালে থাকিব আকৌ বেয়াকৈ চলালে বেয়া হ'ব তো তেখেতক যিকেইটা মেইনটেনেঞ্চ মানে বডি কাৰেকশ্যন বডি পশ্চাৰ কাৰেক্ট কৰা সেই গোটেইকেইটা মানে মই ডেইলি লাইফত কি কি চেঞ্জ কৰিব লাগে সেইকেইটা শিকাইছোঁ চ' তেখেত যদি কণ্টিনিউ মেইনটেইন কৰে চ' আশা আছে যে সদায় তেখেত ভাল থাকিব কিবা এটা হ'লে মাজত মই আছোঁৱে ৰাইট চ' ভাল লাগিল সদায় ভাল থাকক ঠিক আছে